Hello friends, welcome back to SMS Technical. Friends, মই উৎপল আৰু তোমালোকে চাই আছা SMS Technical. Friends, আজি তোমালোকক মই ফেচবুকৰ এটা প্ৰাইভেচি সেটিংছৰ বিষয়ে ক'ম। যিটো হয়তো তোমালোকে ফেচবুক চলাই আছা যদিও আজিলৈকে তোমালোকে নাজানা বা শিকা নাই। সো আজি তোমালোকক এইটোৱে ক'ম। এইটো হৈছে তোমালোকৰ ফেচবুকৰ তোমালোকৰ ফ্ৰেণ্ড লিষ্টটো হাইড কৰিব পৰা। নিশ্চয় তোমালোকে কেনেকৈ জানিবলৈ এই ভিডিঅ'টো চাব লাগিব। সো উইদাউট লছ মোৰ দেন টাইম, লেটছ গো ফৰ ইট। সো ফ্ৰেণ্ডছ, ভিডিঅ' আৰম্ভ কৰাৰ আগত তোমালোকক মই এটা অনুৰোধ কৰিছোঁ যে প্লিজ যদি তোমালোকে এতিয়াও SMS টেকনিকেল চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এইখিনিতে ৰঙা বুটামটোত ক্লিক কৰি ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে অহা ঘণ্টা বুটামটোত ক্লিক কৰি প্ৰেছ কৰি ল'বা, যাতে যেতিয়াই মই ভিডিঅ' আপডেট দিওঁ তেতিয়াই তোমালোকে পোনপ্ৰথমে মোৰ ভিডিঅ'বোৰ চাব পৰা। সো ফ্ৰেণ্ডছ, তোমালোকে ফাৰ্ষ্ট যাব লাগিব ফেচবুকত তোমালোকৰ নিজৰ ফেচবুক একাউণ্টটো লগ ইন কৰি ল'বা। মই অলৰেডি লগ ইন কৰা হৈ আছে। এইটো মোৰ ফেচবুক ID একাউণ্ট। তোমালোকে বেক যাবা, বেক গৈ তোমালোকে ইয়াতে কাষতে দেখিছা তোমালোকে থ্ৰী ডট, ইয়াতে কাষতে আছে তোমালোকৰ থ্ৰী ডটত ক্লিক কৰিবা। তোমালোকে তললৈ যাবা, তললৈ ইয়াত দেখিছা ছেটিং প্ৰাইভেচি, ইয়াতে একবাৰ ক্লিক কৰিবা। ইয়াতে দেখিছা ছেটিংছৰ তলত প্ৰাইভেচিত ক্লিক কৰা। প্ৰাইভেচিত ক্লিক কৰি তোমালোকে তললৈ যোৱা, তললৈ দেখিছা চি মোৰ প্ৰাইভেচি ছেটিংছ, ইয়াতে তোমালোকে ক্লিক কৰা। ক্লিক কৰাৰ পাছত তোমালোকে তললৈ যোৱা, তললৈ গ'লে তোমালোকে ইয়াতে দেখিছা হাউ কেন চি ইয়ৰ ফ্ৰেণ্ডছ লিষ্ট, ইয়াতে ক্লিক কৰা। ইয়াতে তোমালোকে চাব পৰা তোমালোকৰ ফেচবুকৰ ফ্ৰেণ্ডছ লিষ্টটো তোমালোকে পাব্লিক কৰিব বিচৰা, ফ্ৰেণ্ডছ কৰিব বিচৰা, ফ্ৰেণ্ড একচেপ্ট কৰিব বিচৰা, একচেপ্টাৰ আছে। তোমালোকে চি মৰত যোৱা, চি মৰত গৈ তোমালোকে ইয়াতে দেখিছা অনলি মি, হাইড কৰিব কোনো নেদেখা কৰিব বিচাৰিলে অনলি মি কৰা। অনলি মি ইয়াতে প্ৰেছ কৰি এইটো ৰাইট কৰি দিয়া। ৰাইট কৰি দিয়াৰ পাছত তোমালোকে বেক যোৱা। বেক তোমালোকে অলৰেডি তোমালোকৰ ফেচবুক লিষ্ট হাইড হৈ গৈছে। চ' I hope like this video, so like, comment and subscribe to my YouTube channel. Thank you.